গা চা ধুৱাই যি কুলচুমা বেগমক ইয়াৰ পৰা ৰেস্কিউ কৰি লৈ গৈ আছোঁ। আৰু তেখেতৰ মানে শুনিলে লাজ লাগিবলগীয়া কথা একচুৱেলি। তেওঁৰ এজন ককাই হ'ল এল পি স্কুলৰ টিচাৰ, এজনী বায়েক হ'ল টিচাৰ, আৰু আপোনালোকে দেখি আছে ইয়াৰ ঘৰৰ সন্মুখত তেওঁলোকৰ ডাম্পাৰ আছে। সকলো মানে স্বচ্ছল, ইমান স্বচ্ছল পৰিবাৰৰ এগৰাকী মহিলা যাৰ এই পৈতৃক ভিটাত যি আজি অসম্মানিত মানে অৱহেলিত হৈ আছে, এই যিখন ভিটাত আমি থিয় হৈ আছোঁ, যিটো ভিটাৰ এটা অংশৰ মালিকো তেওঁ, সেই এই মহিলাগৰাকীক আজি এনেধৰণৰ অৱস্থাত পেলাই থৈছে। এতিয়া আমি মহিলাগৰাকীক আমাৰ ডবকা আৰক্ষী বিষয়াসকলৰ সহযোগত হোজাই জিলা আইন সেৱা প্ৰাধিকৰণৰ তত্ত্বাৱধানত আমি মহিলাগৰাকীক ইয়াৰ পৰা লৈ গৈ আছোঁ। তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব, তেওঁক আমি আশ্ৰয় গৃহত তেওঁক সুৰক্ষাৰে তেওঁক ৰখাৰ ব্যৱস্থা কৰিম, চিকিৎসাৰো ব্যৱস্থা হ'ব। আৰু যিসকলে এনেধৰণৰ অবৰ্ণনীয় নিৰ্যাতন দি তেওঁক এনেধৰণৰ এই অৱস্থাত ৰাখিছে, সেইসকলৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা গ্ৰহণ কৰিম।